নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়া কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 1 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনা যোৱা গুৰুত্বপূৰ্ণ খবৰ আজি খিলখাকুত এক উত্তপ্ত পৰিস্থিতিৰ সূচনা হৈছে গাৰ কাপোৰ খুলি মহিলাসকলে ৰাজপথত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে উচ্ছেদৰ বিৰোধিতাৰে খিলখাকুত এক ভয়ংকৰ প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা হৈছে গাৰ কাপোৰ খুলি অৰ্ধ উলংগ হৈ মহিলাসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে মহিলাই অর্ধ উলঙ্গ হৈ প্রশাসনের বিরুদ্ধে কৰিছে তীব্র প্রতিবাদ জয় অসম ধ্বনিৰে প্রতিবাদী মহিলাই পরিবেশ উত্তাল কৰি তুলিছে প্রতিবাদ স্থলীত প্রতিবাদকারীক আরক্ষী প্রশাসনে বাধা আরোপ করা পরিলক্ষিত হৈছে খিলখাকুত 150 বিঘা মাটি বেদখল মুক্ত কৰিব প্রশাসনে আজিৰে পৰা চলিব খিলখাকুত উচ্ছেদ পুৱাৰে পৰা আরক্ষী বাহিনী গৈ উপস্থিত হৈছে খিলখাকুত খিলখাকুৰ বাসিন্দা আৰু আৰক্ষীৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হৈছে খিলখাকুৰ বাসিন্দাই মাটি এৰি নিদিয়াৰ হুংকাৰ দিছে আৰক্ষী প্ৰশাসনক বিগত 7 মাহে চলি থকা এই উচ্ছেদ অভিযানৰ পিছতেই উচ্ছেদিতসকলক চৰকাৰে কোনো ধৰণৰ ক্ষতিপূৰণ দিয়া নাই বৰঞ্চ প্ৰতিবাদকাৰীক আৰক্ষীয়ে টানি আজুৰি আটক কৰাহে পৰিলক্ষিত হৈছে খিলখাকুত ভূমি বেদখল করার লক্ষ্যে প্রশাসনে কঠোরভাবে প্রতিবাদকারী সকলক বাধা আরোপ করা দেখা গেছে খিলখাকু উচ্ছেদর যুজখন খিলঞ্জিয়া মানুষের ভূমি রক্ষার যুজ কেন সরকারে বিদেশিক বেদখল মুক্ত করা নাই খিলঞ্জিয়া খে করিব আজি প্রশাসনে 250টা ঘর উচ্ছেদ করার সিদ্ধান্ত লৈছে আনে খবর হয়েছে কাইলৈ বৰপেটা জিলা বন্দৰ আহ্বান জনোৱা হৈছে 12 ঘণ্টীয়া বৰপেটা জিলা বন্দৰ আহ্বান জনোৱা হৈছে কাইলৈ শনিবাৰে জিলা বন্দৰ আহ্বান জনাইছে ছাত্ৰ খণ্ডাই বজালি জিলা সংগঠনৰ নামত বৰপেটা জিলা খণ্ডিত কৰাৰ প্ৰতিবাদত আহ্বান জনাইছে বন্দৰ বজালি জিলা গঠনৰ নামত বৰপেটা জিলা খণ্ডিত কৰাৰ প্ৰতিবাদত বন্দৰ আহ্বান জনোৱা হৈছে সংবাদ মেল যোগে এই বন্দৰ আহ্বান জনাইছে আমচুকহ কেইবাটাও দল সংগঠনে কাইলৈ পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ কৰ্মাত্মক বৰপেটা বন্দৰ জিলাৰ আহ্বান জনোৱা হৈছে বজালি জিলা গঠনক কেন্দ্ৰ কৰি ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে বৰপেটাবাসীয়ে মন্ত্ৰী ৰঞ্জিত দাসৰো প্ৰৱেশ নিষিদ্ধ কৰা হৈছে বৰপেটাত 12 ঘণ্টীয়া বৰপেটা জিলাৰ বন্দৰ আহ্বান জনোৱা হৈছে কাইলৈ শনিবাৰে আনে খবর হয়েছে গুয়াহাটির পর আরম্ভ করা হয়েছে বাল্য বিবাহ বিরোধী অভিযান রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় যেদরে ঘোষণা করেছিল রাজ্যত বাল্য বিবাহ বন্ধ হব লাগে আর আজিৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কৈছিল বাল্য বিবাহ বিরোধী অভিযান অব্যাহত রাখা হব দেখিবলৈ পোৱা গৈছে গুৱাহাটীৰ পৰা আৰম্ভ কৰা হৈছে বাল্য বিবাহ বিৰোধী অভিযান হাতীগাঁও আৰক্ষীয়ে ইতিমধ্যে 4জন শ্ৰমিক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে প্ৰতিনিশা অভিযান চলাই গ্ৰেপ্তাৰ কৰিছে 4জন বাল্য বিবাহ কৰোৱা শ্ৰমিক আজিও অব্যাহত আছে আৰক্ষীৰ মাৰাথন অভিযান গুৱাহাটীৰ পৰা আৰম্ভ কৰা হৈছে বাল্য বিবাহ বিৰোধী অভিযান হাতীগাঁও আৰক্ষীয়ে ইতিমধ্যে 4জন শ্ৰমিক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কিয়নো পুৱতি নিশাৰ পৰাই চলাইছে তীব্ৰ অভিযান অলিয়ে গলিয়ে সোমাইছে আৰক্ষী তাৰ পিছতে ইজনৰ পিছত সিজনকৈ অবৈধ শ্ৰমিক টানি চুচুৰাই গ্ৰেপ্তাৰ কৰিছে আজিও অব্যাহত আছে আৰক্ষীৰ মাৰাথন অভিযান গুৱাহাটীত 4জন অবৈধ শ্রমিক গ্রেপ্তার করা হয়েছে গুৱাহাটীৰ পৰা আৰম্ভ কৰা হৈছে এই অভিযান গুৱাহাটীৰ হাতীগাঁও ধৰা পৰিছে 5জনকৈ অবৈধ স্বামী গুৱাহাটী আৰক্ষীয়ে অলিয়ে গলিয়ে বিচাৰিছে অবৈধ স্বামী অবৈধ শ্ৰমিক ধৰা অভিযান ইতিমধ্যে আৰম্ভ কৰা হৈছে আনে খবৰ হৈছে দেশত মূল্য বৃদ্ধি কোনো এটা নতুন সমস্যা নহয় বছৰ বছৰ ধৰি ক্ৰমাৎ বৃদ্ধি হৈ আহিছে পেট্ৰল ডিজেল ৰন্ধন গেছৰ লগতে অত্যাৱশ্যকীয় সা সামগ্ৰীৰ মূল্য মূল্য বৃদ্ধিয়ে জুৰুলা কৰি অহা সাধাৰণ জনতাক মোদী চৰকাৰে দিছে এক বৃহৎ সকাহ ঘৰুৱা চিলিণ্ডাৰৰ মূল্য 200 টকাকৈ হ্ৰাস কৰিলে কেন্দ্ৰৰ মোদী চৰকাৰে
बुधवार प्रधानमंत्री नरेन्द्र मोदी उपस्थित एन गुरुत्वपूर्ण केबिनेट बैठक अनुषित करबिनेटते सिलिंडार राखर सिद्धान घोषणा कर तदुपरी उजला आँचन हितधिकारीक 400 टका रेहाई दिया केबिनेटर एक सिद्धान विषय घोषणा केन्द्रीय सरकार मुखपात्र अनुराग ठाकुर आँचन अधीन इतिम्य विनामूलिया रंधन गेसर संजोग दिया प्राय 20 कोटी महिला 952 टका ह्रास पा सिलिंडार दाम इतिम्य सकुए ज्ञात निर्वाचन समागत आकस्मिक भाव रंधन गेसर मूल्य ह्रास केवल एक निर्वाचन चमक एकांश मत पोषण कर आठ बसरे दाम बृद्धि निर्वाचन चमु चापी अहार लगे 200 टका ह्रास जनसाधारणक उपहार दियार तात्पर्य कत एकांश प्रश्न करिसे किमान दिन ह्रास करा हब रंधन गेसर मूल्य निर्वाचन मध्यबित्त और निम्न मध्यबित्त श्रेणीक आकर्षित कर एक कौशल गण्य कर पारि नेकि इतिम्य विरोधी पक्ष सरकार एक पदक्षेपक एक निर्वाचन कौशल करा बुली परिलक्षित होइसे प्रधानमंत्री उपहार किमान दिन राज्य सहाय करे खिया परवर्ती समय हब लक्षणीय परवर्ती खबर ब्रह्मपुत्र बदिया बान बुर गई मायंग बर्तमानो मायंगर बान परिस्थिति अपरिवर्तित हो बान डूब गई विद्यालय पथ और सरकारी शिक्षानुष्ठान इफाले बदिया बान बुर गई पवित्र अभयारण्य 40 शतांश एलेकाक धरी मायंग राजचक्र अंतर्गत 49 राजह गांव जलमग्न मायंगर किसु किसु अंचल पथ संजुग विच्छिन्न हो पड़ार फलते छात्र छात्री स्कूल कलेज नावरे अहा जुआ बानर संहारी रूप धारण कर बुढ़ाबुढ़ी पंचायत अंतर्गत पश्चिम नेकेराहारी आरो हामिदिया प्राथमिक विद्यालय लगते आन बहुत अंचल इतिम्य जलमग्न आने खबर राज्य मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा इतना कठोर हो पड़े मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा कैसे कोनो दया ना कोनो क्षमा ना क्यों दरिद्र लोकक जदि हाराशास्ति दिछे आरक्षीये तेंते दरिद्र लोकक जंत्रणा दिलेई शीर्ष आरक्षी विषयाओ ग्रेप्तार हब पारे आमि जनाय आछो के गुरुत्वपूर्ण खबर तो कोनो दया ना कोनो क्षमा ना दरिद्र लोकक जंत्रणा दिलेई लगे लगे आरक्षी विषयाओ ग्रेप्तार हब आरक्षी कठोर सकियन दिछे मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा चरित्र सलनी करिब लागिब आरक्षीये राइजक दाबी दमकी दिया आरक्षीर परम्परा नचलिब आगते दाबी हुमकी मारि पुलिसे चलिछिल एतिया आरु नचलिब पुलिसर शीर्षतम विषयाओ एरेस्ट हब लागिब कोनो दया नाई कोनो क्षमा नाई दरिद्र लोकक जदि जंत्रणा दिछे आरक्षीये तेंते आरक्षी विषयाओ ग्रेप्तार हब लागिब बुली आरक्षीक कठोर खकियनी प्रदान करिछे मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा आन एटा गुरुत्वपूर्ण खबर हैछे गुवाहाटी निरेचल उरणिया सेतु उन्मोचन करार मात्र 24 घंटा नहुते एसामे देखुआइछे निजर चरित्र लेतेरा मानसिकतार लोकर लेतेरा कर्म क्यों प्रस्राव करि एजन अखब्यई शिक्षा पाइछे निरेचलर सेतु उन्मोचन 24 घंटा नहुते प्रस्राव करि दिछे সেই উরণিয়া সেতুত নবনির্মিত উরণিয়া সেতুত প্রস্রাব করে এজন লোকে শিক্ষা পাইছে পিক পেলুয়া বাদেই এবার এজনে করেছে প্রস্রাব মালিগাঁওর নবনির্মিত উরণিয়া সেতুত প্রস্রাব করে রাইজর রুখত পড়েছে এজন অভদ্রই অকর্মটক রাইজে দিলে উচিত শিক্ষা পানি ঢালি প্রস্রাব করা স্থান পরিষ্কার করবলে রাইজে দিলে উচিত শিক্ষা।